নমস্কাৰ মই আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ পঢ়ি শুনাবৰ বাবে মই পঢ়ি আছিলোঁ হোমেন বৰগোহাঁই ছাৰৰ স্বাস্থ্য নামৰ কিতাপখনৰ এটা অধ্যায় স্বাস্থ্য গঢ়াৰ সহজ উপায় তাৰে এটা অংশ মই আগৰটো ভিডিঅ'ত পঢ়িলোঁ আজি মই পাছৰ অংশখিনি পঢ়িবলৈ লৈছোঁ আশা কৰোঁ আপোনালোকে শুনি ভাল পাব ছাৰলৈ প্ৰথমে মই শ্ৰদ্ধা জনাইছোঁ আৰু পঢ়িবলৈ লৈছো স্বাস্থ্যৰ প্ৰয়োজনীয়তা উপলব্ধি কৰাৰ পিছত আমি এতিয়া স্বাস্থ্য গঠনৰ কাম আৰম্ভ কৰিব লাগিব সহজে আৰু সংক্ষেপে কবলৈ গলে স্বাস্থ্যৰ মূল উপাদান হ'ল চাৰিটা প্ৰথমটো হ'ল পুষ্টিকৰ আৰু সহজে হজম কৰিব পৰা সুষম আহাৰ আৰু দ্বিতীয়টো হৈছে নিয়মিত ব্যায়াম তথা শাৰীৰিক পৰিশ্ৰম তৃতীয়টো হৈছে আনন্দদায়ক জিৰণি আৰু টোপনি আৰু চতুৰ্থতে হৈছে মানসিক প্ৰশান্তি আৰু প্ৰফুল্লতা এই চাৰিটা কথাৰ প্ৰতি মনোযোগ দি চলিলেই মোটামুটিভাৱে আপোনাৰ স্বাস্থ্য ভাল হৈ থাকিব আৰু তাৰ মাজতে কিবা বেমাৰ আজাৰ হ'লেও সহজে আৰু সোনকালে তাৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব অৱশ্যে এই চাৰিটা মূল কথাৰ লগতে এটা পঞ্চম কথাও লাজবাদ নথ দিল্লী যোগ দিয়া দৰকাৰ সেইটো হ'ল সকলো কথাতে নিৰ্দিষ্ট নিয়ম আৰু সময় মানি চলাৰ অভ্যাস আহাৰ আমাৰ দেশৰ বহুত মানুহৰে গ্ৰহণী আৰু কৃমি আদি ৰোগ থাকে স্বাস্থ্য গঠনৰ কাৰ্যসূচী আৰম্ভ কৰাৰ আগতে ডাক্তৰী পৰীক্ষা কৰাই সেইবোৰ বেমাৰৰ পৰা আৰোগ্য লাভ কৰি লোৱা দৰকাৰ নহ'লে ফুটা কলহত পানী ভৰোৱাৰ নিচিনা কথা হ'ব পেটৰ বেমাৰৰ পৰা এবাৰ আৰোগ্য লাভ কৰাৰ পিছত পুনৰ যদি দূষিত পানী আৰু নৰককুণ্ড সদৃশ হোটেল ৰেষ্টুৰেণ্টত আহাৰ খোৱা হয় তেন্তে শৰীৰত পুনৰ বীজাণু প্ৰৱেশ কৰিব গতিকে স্বাস্থ্য গঢ়িব খোজা বা ৰক্ষা কৰি চলিব খোজা মানুহে পানী সদায় উতলাই চেচা কৰি খাব আৰু হোটেলৰ খাদ্য পৰাপক্ষত পৰিহাৰ কৰি চলিব উইল ডুৰাণ্টে আমেৰিকাৰ আৰু কানাডাৰ নিচিনা উন্নত দেশবোৰৰ হোটেলৰ খাদ্যকো কালান্তক বিষ বুলি বৰ্ণনা কৰিছিল আৰু স্বাস্থ্য সচেতন সকলো মানুহকে হোটেলৰ খাদ্য পৰিহাৰ কৰি চলিবলৈ পৰামৰ্শ দিছিল আমেৰিকাৰ হোটেলৰ খাদ্য যদি কালান্তক বিষ হয় তেন্তে আমাৰ নিচিনা দৰিদ্ৰ দেশৰ বেছিভাগ নৰসদি হোটেলৰ খাদ্য কি হ'ব সেই কথা কল্পনা কৰিবলৈ চেষ্টা কৰক স্বাস্থ্যৰ কাৰণে মহাৰ্ঘ আহাৰ খোৱাৰ কোনো সহজে পোৱা সাধাৰণ শাক পাচলি আৰু ভাত ৰুটি খাইও সুন্দৰ স্বাস্থ্য গঢ়িব পাৰি ডাক্তৰ কৃষ্ণমুৰাৰীৰ মোদী নামৰ এজন স্বাস্থ্য বিষাৰতে তেওঁৰ হেল্থ ফাৰ্মিং নামৰ কিতাপত এই সম্পৰ্কে এষাৰ বৰ মূল্যৱান কথা কৈছে তেওঁ কৈছে সু খাদ্য খোৱা মানুহবোৰে উচ্চ ৰক্তচাপ বহুমূত্ৰ হৃদপিণ্ডৰ অসুখ আৰু মেদবহুলতা আদি যিবোৰ ৰোগত ভুগি অকালতে মৰে দুখীয়া মানুহবোৰৰ সাধাৰণতে সেইবোৰ ৰোগ নহয় দুখীয়া মানুহবোৰে অতি সাধাৰণ আহাৰ খায়ো যিভাৱে কঠোৰ পৰিশ্ৰম কৰিব পাৰে তাৰ পৰা এই কথাই প্ৰমাণিত হয় যে স্বাস্থ্য আৰু শক্তিৰ কাৰণে অতি দামী আৰু সুস্বাদ্য় সুস্বাদু আহাৰৰ কোনো প্ৰয়োজন নাই অন্যান্য স্বাস্থ্যবিধি নিষ্ঠাৰে মানি চলিলে শাক পাত খায়ো সুস্বাস্থ্য গঢ়িব পাৰি অতি ভোজন স্বাস্থ্যৰ কাৰণে অতি ক্ষতিকাৰক ভোক পলোৱাৰ লগে লগেই খোৱা বন্ধ কৰিব লাগে প্ৰয়োজনতকৈ মাত্ৰ এচামুচ বেছি খাদ্যও খোৱা উচিত নহয় প্ৰতি চামুচ অতিৰিক্ত খাদ্যকে বিষ বুলি গণ্য কৰিব লাগে যিবোৰ খাদ্য স্বাস্থ্যৰ কাৰণে অপকাৰী সেইবোৰ খাদ্য কেৱল জিভাৰ কেতিয়াও খোৱা উচিত নহয় এই কথা সততে যে জিভাত সুস্বাদু আহাৰৰ তৃপ্তি মাত্ৰ কেইটিমান সময় স্থায়ী হয় কিন্তু তাৰ পৰা হোৱা কুফল গোটেই জীৱন ধৰি বস কৰি থাকিব লগা হয় মনৰ উত্তেজিত অৱস্থাত কেতিয়াও খাব নালাগে উত্তেজিত হ'ব লগা যি ঘটনাই নঘটক লাগে খোৱাৰ আগে আগে ইচ্ছা শক্তিৰ প্ৰয়োগ কৰি মনটো প্ৰশান্ত কৰি লব লাগে স্বাস্থ্যৰ কাৰণে অতি প্ৰয়োজনীয় কথা হল এইটো যে আগতে হাত দুখন বীজাণু নাকক চাবোনেৰে খুব ভালকৈ ধুই পৰিষ্কাৰ কৰি লব লাগে কেৱল হাতখনৰ যোগেদি আমাৰ চকু নাক আৰু পেটলৈ নানাবিধ ৰোগৰ বীজাণু সোমায় চকু আৰু নাকত আঙুলি লগোৱাৰ অভ্যাস এৰাই চলিব পাৰিলে সেইটো পাৰিলে সেই দুটা অংগক বহুতো বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰি ঠিক সেইদৰে প্ৰতিবাৰ খোৱাৰ আগতে হাত দুখন বীজাণুনাশক চাবোনেৰে ধুই পৰিষ্কাৰ কৰি ললে বহুতো বেমাৰৰ পৰা আপোনাৰ পৰিপাক যন্ত্ৰ নিৰাপদ হৈ থাকিব আহাৰ ভালকৈ চোবাই খোৱাটো যে স্বাস্থ্যৰ কাৰণে কিমান প্ৰয়োজনীয় কথা সেইটো বেছিভাগ মানুহে উপলব্ধি নকৰে ভালকৈ হজম নকৰা মাছ মাংসতকৈ সম্পূৰ্ণভাৱে হজম কৰা শাক ভাতে শৰীৰৰ বেছি উপকাৰ কৰে প্ৰতিগৰা আহাৰে ধৰে বহুত বৰ চোবাই খুৱাই চোবাই চোবাই খালে আহাৰ ভালকৈ হজম হৈ দ্ৰুতগতিৰে শৰীৰৰ উপৰি সেই স্নায়ুত বিশেষ ধৰণে মনলৈ প্ৰশান্তিৰ ভাৱ আনে তদুপৰি আহাৰ ভালকৈ চোবাই খালে কম আহাৰ খালেও পেট ভৰে আৰু ফলত অনাৱশ্যক ভাৱে শৰীৰৰ ওজন বৃদ্ধি নহয় স্বাস্থ্য ৰক্ষা আৰু শক্তি বৃদ্ধিৰ কাৰণে নিতৌ নিতৌ কম কমপক্ষেও আঠ গিলাচ পৰিষ্কাৰ আৰু বীজাণুমুক্ত পানী খোৱা দৰকাৰ আমি আহাৰৰ পৰা লাভ কৰা পুষ্টিকাৰক বস্তুবোৰ শৰীৰৰ বিভিন্ন স্থানলৈ কঢ়িয়াই নিয়াত পানীয়ে সহায় কৰে তদুপৰি পানীয়ে শৰীৰৰ ভিতৰখন ধুই পখালি দূষিত বস্তুবোৰ বাহিৰ কৰি দিয়ে যথেষ্ট পৰিমাণে পানী নাখালে মূত্ৰাশয়ৰ নানাবিধ ৰোগ হয় ব্যায়াম স্বাস্থ্য ৰক্ষাৰ কাৰণে পুষ্টিকৰ আহাৰ যিমান দৰকাৰী নিয়মিত শাৰীৰিক পৰিশ্ৰম তথা ব্যায়ামো ঠিক সিমানেই দৰকাৰী যিসকল লোকে জীৱিকা উপাৰ্জনৰ কাৰণে কঠোৰ শাৰীৰিক পৰিশ্ৰম কৰিব লগা হয় তেওঁলোকে আন ব্যায়াম নকৰিলেও হয় অৱশ্যে সৱাসন প্ৰভৃতি কেইবিধমান যোগাসন কৰিব পাৰিলে ভাল জীৱিকা উপাৰ্জনৰ কাৰণে শাৰীৰিক পৰিশ্ৰম কৰিব নলগা আন সকলো মানুহে প্ৰতিদিনে নিৰ্দিষ্ট সময়ত কিছু শাৰীৰিক ব্যায়াম কৰিবই লাগিব নহলে তেওঁৰ স্বাস্থ্য ৰক্ষা নহব ব্যায়ামৰ ৰজা হল খোজ কঢ়া জোৰেৰে খোজকঢ়া পুৱা বা গধূলি যিকোনো সময়ত খুব কমেও আধা ঘণ্টা সময় বেগাই খোজ কঢ়াৰ অভ্যাস কৰিলে আপোনাৰ স্বাস্থ্যৰ উন্নতি নহয় নোৱাৰে এঘণ্টা খোজ কাঢ়িব পাৰিলে আৰু বেছি ভাল কিন্তু পোন্ধৰ মিনিটকৈ কম সময় খোজকাঢ়িলে তাৰ পৰা শৰীৰৰ একো উপকাৰ নহয় স্বাস্থ্য ৰক্ষাৰ কাৰণে মই আটাইতকৈ বেছি জোৰ দিওঁ যোগাসনৰ ওপৰত এবেলা খোজকাঢ়ি ইবেলা যদি যোগাসন কৰা হয় তেন্তে তাতকৈ ভাল কথা আন একো হব নোৱাৰে স্বাস্থ্য ৰক্ষাৰ কাৰণে কঠিন আৰু কষ্টসাধ্য যোগাসন কৰাৰ একো দৰকাৰ নাই যোগাসনৰ বিষয়ে লেখা যিকোনো এখন ভাল কিতাপ আদিৰ পৰা অন্তলৈকে কেইবাবাৰো মনোযোগ দি পঢ়ি নিজৰ প্ৰয়োজন অনুসাৰে কেইটামান আসন বাচি ললেই হল তাকে যেনিবা প্ৰতিদিনে নিৰ্দিষ্ট সময়ত গোটেই জীৱন ধৰি কৰি থাকিব লাগিব মই নিজেই সাধাৰণ স্বাস্থ্য ৰক্ষাৰ কাৰণে যিকেইটা আসন ভাল আৰু দৰকাৰী বুলি ভাবোঁ সেইকেইটা হল পদ্মাসন উটান পদাসন ভোজংগাসন হল ভাসন সৰ্বাংগাসন মুণ্ডক আসন মৎসাসন সুপ্ত বজ্ৰাসন আৰু শৱাসন জিৰণি শাৰীৰিক আৰু মানসিক দুয়োবিধ পৰিশ্ৰমে দেহ মন ক্লান্ত কৰে ক্লান্তি দূৰ কৰি দেহ মন পুনৰ সজীৱ কৰি তোলাৰ একমাত্ৰ উপায় হ'ল জিৰণি কিন্তু ভাগৰ লাগিলে শুই থকাটোকে জিৰণি বুলি ভাবিব নালাগে বিশ্ববিখ্যাত বৈজ্ঞানিক আইনষ্টাইনৰ এষাৰ শাৰী গৰ্ভ কথা এইখিনিতে উল্লেখ কৰিব পাৰি তেওঁ কৈছে ইফ এ ইজ এ চাকচেছ ইন লাইফ দেন এ ইজ ইকুৱেল এক্স প্লাছ ৱাই প্লাছ জেড ৱৰ্ক ইজ এক্স ৱাই ইজ প্লে এণ্ড জেড ইজ কিপিং ইউৰ মাউথ চাথ আইনষ্টাইনে কামৰ পিছতে খেল ধেমালি তথা আনন্দদায়ক অৱসৰ বিনোদনৰ কথাহে কৈছে জিৰণিৰ কথা কোৱা নাই সেই বুলি অতিপাত ভাগৰ লাগিলে ঘোঁৰা বাগৰ এটা মাৰি লোৱাটো একো দুখৰ কথা হব নোৱাৰে কিন্তু প্ৰকৃত স্বাস্থ্যৱান বা স্বাস্থ্যৰ সাধনা কৰা মানুহে পৰিশ্ৰমজনিত ক্লান্তি দূৰ কৰিবৰ কাৰণে বিচনাত দীঘল দি পৰাৰ কোনো প্ৰয়োজন অনুভৱ নকৰে দেহ মন সজীৱ কৰি তোলাৰ আটাইতকৈ উত্তম উপায় হল শান্ত পৰিৱেশত কিতাপ পঢ়া গান শুনা ৰখালাভ কৰা বা খেল ধেমালি কৰা আইনষ্টাইনে মুখখন জপাই থবলৈ দিয়া উপদেশটো বিশেষ তাৎপৰ্যপূৰ্ণ বেছিভাগ মানুহেই অনবৰত কথা পাতি থাকি বৰ ভাল পায় বেছিকৈ কথা পাতি থাকিলে দেহ মন উভয়ৰে ক্ষতি হয় বেছিকৈ কথা পাতিলে অবাবত দেহৰ শক্তি খৰচ হয় আনহাতে বেছিকৈ কথা পতাৰ ফলস্বৰূপে মনটোৱে চিন্তা কৰিবলৈ বা শিকা কথাবোৰ হজম কৰিবলৈ সময় নাপায় তাৰ ফলত মানসিক বিকাশ বাধাপ্ৰাপ্ত হয় জীৱনৰ আন সকলো কথাৰ দৰে কথা পতাৰ ক্ষেত্ৰতো পৰিমিতিবোধ মানি চলা ভাল প্ৰত্যেক মানুহে যদি দিনটোত অন্ততঃ আধা ঘণ্টা সময় সম্পূৰ্ণ অৱলম্বন কৰি নিজৰ সংকল্প বা কৰ্তব্যৰ বিষয়ে তাৰ ফলত তেওঁ নানা প্ৰকাৰে জিৰণি হ'ল টোপনি গভীৰ টোপনিয়ে দেহ মনৰ সকলো ক্ষতি আৰু অৱসাদ দূৰ কৰি আৰু এটা নতুন দিনৰ কঠোৰ প্ৰত্যাহ্বানৰ মুখামুখি হবলৈ আমাক প্ৰস্তুত কৰি তোলে স্বাস্থ্য ৰক্ষাৰ কাৰণে পুষ্টিকৰ আহাৰ আৰু নিয়মিত শাৰীৰিক পৰিশ্ৰম যিমান দৰকাৰী ভাল টোপনিও ঠিক সিমানেই দৰকাৰী স্বাস্থ্যৰ সাধনা কৰা মানুহৰ আদৰ্শ হোৱা উচিত কৰ্মব্যস্ত দিন আৰু শান্তিপূৰ্ণ ৰাতি একমাত্ৰ গভীৰ টোপনিয়েহে ৰাতিবোৰ শান্তিপূৰ্ণ কৰি তুলিব পাৰে সেইকাৰণে মানুহে এনে কোনো কাম কৰা উচিত নহয় যাৰ ফলত ৰাতিৰ টোপনি বিঘ্নিত হ'ব পাৰে ৰাতি টোপনি ভাল হ'বৰ কাৰণে মানুহে দিনটো কৰ্মব্যস্ত হৈ থকাৰ উপৰি আৰু কেইটামান কথাৰ প্ৰতি বিশেষ মনোযোগ দিব লাগে সেইকেইটা হ'ল ৰাতি গৰু পাখি আহাৰ খাব নালাগে আৰু পেট ভৰাই খাব নালাগে ৰাতি গৰু পাখি আহাৰ বেছি পৰিমাণে খালে পেটত বায়ু সৃষ্টি হৈ অশান্তি দিয়ে আৰু তাৰ ফলত টোপনিত ব্যাঘাত জন্মে বহুত মানুহৰে ৰাতি বিচনাত পৰি নিজৰ নানাবিধ সমস্যাৰ বিষয়ে দুঃচিন্তা কৰাৰ বেয়া অভ্যাস আছে এনে অভ্যাস টোপনিৰ পক্ষে অতিশয় ক্ষতিকাৰক সমস্যাবোৰ কেতিয়াও বিচনালৈ লৈ যাব নালাগে ৰাতি মগজৰ চিন্তা কৰাৰ শক্তি কম হয় এনে অৱস্থাত মগজে কোনো সমস্যাৰে উপযুক্ত সমাধান দিব নোৱাৰে সেইকাৰণে বুদ্ধিমান যিকোনো সমস্যাৰ সমাধানত মনোনিৱেশ কৰে ৰাতি শুভ দুঃচিন্তা ইচ্ছা শক্তি প্ৰয়োগ কৰি তাক দূৰত ৰাখিবলৈ শিকিব লাগে টোপনিৰ এটা আমোদ ঔষধ হল নিৰ্মল বিবেক যিবিলাক মানুহৰ আজি কৰিবলগীয়া কামটো কালিলৈ পিছুৱাই থোৱাৰ অভ্যাস আছে তেওঁলোকৰ অৱচেতন মনত গোপন অপৰাধবোধ অথবা উদ্বেগ জমা হয় যাৰ ফলত তেওঁলোকে শান্তিৰে শুব নোৱাৰে বিবেকেৰে বিচনাত পৰিলে ভাল টোপনি নোহোৱাৰ কোনো কাৰণ নাই মানসিক প্ৰশান্তি আৰু প্ৰফুল্লতা স্বাস্থ্যৰ সৰ্বোত্তম সংজ্ঞা হৈছে সুস্থ দেহত সুস্থ মন সুস্থ মনৰ প্ৰধান লক্ষণ হল প্ৰশান্তি আৰু প্ৰফুল্লতা দৈহিক স্বাস্থ্য উন্নত হৈ আহিলে শক্তি সামৰ্থ বৃদ্ধি পালে মনলৈ আপোনা আপুনি আত্মবিশ্বাসৰ ভাৱ আহে আৰু তেতিয়া প্ৰফুল্ল হয় কিন্তু লগ এৰা নিদিয়ে তেনে মানুহক উপদেশ দিয়াটো এটা নিৰ্মম বিদ্যভে হব কিন্তু আনহাতে এই কথাও সত্য যে এনে মানুহৰে প্ৰফুল্ল আৰু আশাবাদী হৈ থকাৰ প্ৰয়োজন আটাইতকৈ বেছি কাৰণ দুৰ্ভাগ্যৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ তেওঁলোকে আটাইতকৈ বেছি মানসিক শক্তি আৰু দৃঢ়তা লাগে ওপৰত ইচ্ছা শক্তিৰ কথা কৈ অহা হৈছে এক প্ৰকাৰে চাবলৈ গলে স্বাস্থ্যৰ সাধনা ইচ্ছা শক্তিৰ সাধনা মাত্ৰ একমাত্ৰ ইচ্ছা শক্তিৰ সহায়েৰে মানুহে বাহিৰৰ বাধা বিঘিনি আৰু নিজৰ ভিতৰৰ নানা বিধ দুৰ্বলতা জয় কৰি স্বাস্থ্যৰ সাধনাত সিদ্ধি লাভ কৰিব পাৰে স্বাস্থ্য গঢ়াৰ সহজ উপায় এই অধ্যায়টো মোৰ পঢ়ি শেষ হৈছে আহ দুটা খণ্ডত মই পঢ়ি শেষ কৰিছো আৰু কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব মতামত আৰু বেলেগ এটা অধ্যায়ৰ সৈতে লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ